নমস্কাৰ অসমীয়া চেনেল ডেইলী টিপছলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই এই ভিডিঅ'টিত পিঁয়াজৰ এনেকুৱা কিছুমান অদ্ভুত কথা জনাম যিকেইটা কথা জানিলে আপোনালোক আচৰিত হোৱাৰ লগতে উপকৃতও হ'ব আহকচোন জানো পিঁয়াজৰ এনেকুৱা কিনো কথা আছে এক নম্বৰতে শিয়াল কুকুৰে কামুৰিলে পিঁয়াজ পিহি মৌৰ সৈতে মিহলাই কামোৰা ঠাইত লেপ দি থ'লে খুব সোনকালে ভাল হোৱাৰ লগতে বিষো নাইকিয়া হৈ যায় দুই নম্বৰতে কাণ বিষালে পিঁয়াজৰ ৰস গৰম কৰি অকণমান কুহুমীয়া হৈ থাকোঁতেই দুইখন কাণতে যিখন কাণ বিষাইছে বা দুয়োখন বিষাইছে যদি দুয়োখনেই আৰু যদি এখন বিষাইছে তেতিয়াহ'লে তাতে আপুনি দুটোপাল দিব চাব এনেদৰে দিনে দুবাৰকৈ তিনি চাৰিদিনমান দিলেই কাণ বিষ ভাল হয় তিনি নম্বৰতে বিছাই কামুৰিলে যেতিয়া বিছা লাগে বা ডাকে বা কামোৰে বা পিঁয়াজ কাটি চূণ সানি দিব লাগে চুলি বেছিকৈ সৰিলে বা টকুৱে খালে পিঁয়াজ কাটি ৰস উলিয়াই সেই ৰস চুলিৰ গুৰিত মালিচ কৰিব লাগে সেই পিঁয়াজৰ ৰসৰ লগত দৈনন্দিন ব্যৱহাৰ কৰা আপোনাৰ তেলো মিহলাই লগাব পাৰে শিকটিত পিঁয়াজৰ ৰস মৌৰ সদায় খালে শিকটি ভাল হয় শৌচ টান হ'লে ভাতৰ লগত কেঁচা পিঁয়াজ খাব লাগে তেতিয়া শৌচ ক্লিয়াৰ হয় এচিডিটিত পিঁয়াজৰ ৰস আৰু নেমু ৰস মিহলাই আহাৰৰ পিছত খালে তেতিয়া এই এচিডিটি ভাল হয় ভোক কমিলে পিঁয়াজৰ টুকুৰাত নেমু ৰস সানি ভাতৰ লগত খাব লাগে কেতিয়াবা যদি ঘনাই আপোনাৰ লেট্ৰিন হয় তেতিয়া পিঁয়াজ পিচি সেই পেষ্ট নাড়ীৰ ওপৰত লেপ দিব লাগে আৰু পিঁয়াজৰ ৰস খাবও লাগে খুব সোনকালে তেতিয়া সেই ঘনাই শোজ কৰা সমস্যা দূৰ হয় গেৰুহা ফাটিলে কেঁচা পিঁয়াজ পিহি লগাব লাগে এই সমস্যা যিহেতু ঠাণ্ডা দিনতহে হয় গতিকে যিসকলক গৰম দিনতো ফাটে তেওঁলোকে এনেকৈ পিঁয়াজ পিহি লগাব পাৰে প্ৰস্ৰাৱ বন্ধ হ'লে পিঁয়াজ কাটি পানীত উতলাই দিনে দুবাৰকৈ খালেই দুদিনমান খালেই সেই পেচাব ক্লিয়াৰ হয় পেচাব জ্বলা পোৰা কৰিলে পিঁয়াজ পানীত উতলাই সেই পানী খাব লাগে প্ৰস্ৰাৱ জ্বলা পোৰা সমস্যাও ভাল কৰে মূদ্ৰাশয়ত পাথৰ হ'লে পিঁয়াজৰ ৰসত পুৰণি গুড় মিলাই বিছ পঁচিছ দিন দিনে দুবাৰকৈ যদি খোৱা হয় তেতিয়াহ'লে সেই পাথৰ প্ৰস্ৰাৱৰ দ্বাৰা ওলাই ক্লিয়াৰ হৈ যায় নাকেৰে তেজ ওলালে পিঁয়াজ থেতেলিয়াই শুঙি দিব লাগে তেতিয়া তেজ ওলোৱা লগালগ বন্ধ হয় শক্তিশালী হ'বলৈ সদায় এচামুচকৈ পিঁয়াজৰ ৰস আৰু ঘি মিহলাই খাব লাগে ই শুক্ৰাণু বৃদ্ধি কৰাত সহায় কৰে পুৰুষৰ পুৰুষত্বও বৃদ্ধি কৰে ক'লা দাগত পিঁয়াজৰ ৰস লগাই অকণমান মাছাজ কৰিলে কেইদিনমান এনেদৰে সেই ঠাই মাছাজ কৰাৰ ফলত ক'লা দাগ নাইকিয়া হয় ম'হ আৰু বৰলে কামোৰে পিঁয়াজৰ ৰস সানিব লাগে তেতিয়া দমলা দমলো নাইকিয়া হয় লগতে মৌ আৰু বৰলে কামোৰে যি অত্যন্ত বিষ সেয়াও ভাল হয় পিঁয়াজৰ ৰস মূৰত লগালে ওকণি নোহোৱা হয় সৰু ল'ৰা ছোৱালীৰ চাবচোন ওকণি ঢেৰ হয় তেওঁলোকক পৰিষ্কাৰ কৰি মূৰটো ধুৱাই পিঁয়াজৰ ৰস উলিয়াই লগাই কমচে কম আধা ঘণ্টামান ৰাখি ধুনীয়া চেম্পুৰ সহায়ত মূৰটো ধুৱাই দিব লাগে সপ্তাহত তিনিদিন কৰি চাওক সেই মূৰৰ অকণি একেবাৰে নাইকিয়া হৈ যাব উফি হ'লে গা ধোৱাৰ আগত পিঁয়াজৰ ৰসেৰে মূৰৰ চুলিৰ গুৰি আপুনি মালিচ কৰিব লাগে এনেদৰে মালিচ কৰি দহ পোন্ধৰ মিনিট ৰৈ মূৰ ধুব লাগে এনেদৰে সপ্তাহত তিনিদিনমান কৰিলেই আপোনাৰ উফিৰ সমস্যা দূৰ হয় মোৰ ঘূৰণিত পিঁয়াজৰ ৰস নাকেৰে শুঙি উজাই দিব লাগে তেতিয়া মোৰ ঘূৰণি খুব সোনকালে ভাল হয় সেই বন্ধু বান্ধৱীসকল দেখিলেনে পিঁয়াজৰ কিমান অদ্ভুত ঔষধি গুণ আছে ভিডিঅ'টি চাই বাৰু আপোনাৰ কেনেকুৱা লাগিল যদি ভাল লাগিল লাইক কৰিব আৰু যদি শ্বেয়াৰৰ যোগ্য বুলি ভাবে তেতিয়াহ'লে এই ভিডিঅ'টি আপোনাৰ পৰিয়ালবৰ্গ আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ যোগেদি আজিলৈ আহোঁ নমস্কাৰ